Srirasam Nasiriba Dimdakkain. Welcome to Ethnic Artist Society Assam. Sariophale Mathu Heujia aru Heujia Puribe. Golpara Jillar Rokhapara Gaokhonot 2012 sonot Ethnic Artist Society Assam namor ekhon art school protistha kora hoy. Aru ei art school khone okol ahomote nohoy, okol bhartbohote nohoy, goti bishwote aji nijokke পরিচয় দিবলৈ সক্ষম হৈছে। প্ৰিয় দৰ্শক, হেহে আজি মই আপোনালোকক এই এথনিক আৰ্টিষ্ট সচাইটি অসমৰ বিষয়ে জনাবলৈ অত্যন্ত উৎসাহিত হৈ আছো যে ইয়াৰ প্ৰতিষ্ঠাপকটো কোন, ইয়াৰ বৰ্তমানৰ পৰিচালকনো কোন আৰু ইমান কম সময়ৰ ভিতৰতে জনপ্ৰিয়তা লাভ কৰা আৰ্থ কাৰ্যৰ বিশেষত্বনো কি কি হ'ব পাৰে। এই গোটেইখিনি কথা আজি আপোনালোকৰ মাজত জনাবলৈ চেষ্টা কৰিম। অসমৰ অন্যতম চিত্ৰশিল্পী কাৰ্টুনিষ্ট মুবিন ৰাভা, তেওঁ এথেনিক আৰ্টিষ্ট ছচাইটি অসমৰো সঞ্চালক। মুবিন এনে এজন শিল্পী যি চিত্ৰশিল্পৰ জৰিয়তে সমাজত এক জাগৰণৰ সৃষ্টি কৰাৰ প্ৰয়াস কৰিছে। ডাইনী হত্যাৰ বিৰুদ্ধে সজাগতামূলক চিত্ৰ সমাৱেশেৰে সমাজলৈ এক নতুনত্বৰ দিশ অনাৰ চেষ্টা কৰাৰ লগতে ৰং তুলিকাৰ ভাষাৰে সমাজৰ পিছপৰা অঞ্চলৰ বাবে তেওঁ কাম কৰি আছে। সৰুৰ পৰা মই মানে আৰ্টটো কৰি ভাল পাইছিলোঁ। তো মানে বন্ধু বান্ধৱীৰ পৰা শুনা পাইছোঁ যে মুবিন ছাৰে আৰ্ট শিকায়। সেই সময়ত মই যেতিয়া আহিছিলোঁ তেতিয়া আগিয়াত আছিলে, আগিয়াত। তো দুবছৰমান পিছতে মই গোৱালপাৰা ভালুক টুপিত লৈ গৈছে। তো সিহঁতে সেয়াৰ পৰা মানে ক্লাছ কৰি আছোঁ। মই এক্সামো দিছোঁ, বৰ্তমান এতিয়া 5 ইয়াৰ হৈ আছোঁ। মুবিন ছাৰৰ জৰিয়তে আমি বহুতো আৰ্ট এক্সিবিশ্যন কৰিলোঁ, যেনেকুৱা নমামী ব্ৰহ্মপুত্ৰত, লগতে গুৱাহাটী ৰবীন্দ্ৰ ভৱনত, আৰু এটা আছে ইণ্টাৰনেশ্যনেল যিটো ইউৰোপত আছিলে। আৰু এইবোৰ এক্সিবিশ্যন কৰিবলৈ পাই আমি বহুতো সুখী। আৰু সৰু সুৰা আমি লোকেল ঠাইবোৰতো আমি এক্সিবিশ্যন কৰিছোঁ, যেনেকুৱা দদান, সকলোৰে মাজত পৰিচিত এই দদানতো কৰিছোঁ। এই ৰিচেণ্ট কৰিলোঁ মানে কেইমাহমান আগত। এইবোৰ কৰিব পৰা আমি বহুতো সুখী। মুবিন ছাৰ তাতে ক্লাছ কৰি আজি এছিষ্টেণ্ট হিচাপে টিচাৰ কৰিব পাৰে, লগতে বহুতো সুখী বুলি ক'ব পাৰোঁ। বাৰ চনত মানে 8 জুলাই, 8 জুলাইৰ এই ৰখাপাৰাতেই জন্ম হৈছিলে এথনিক আৰ্টিষ্ট ছচাইটি। এথনিক আৰ্টিষ্ট ছচাইটি আমি জন্ম দিয়াৰ কাৰণটোৱেই হ'ল চিত্ৰকলাৰ মাধ্যমেৰে আমাৰ ভিতৰুৱা অঞ্চল অৰ্থাৎ পিছপৰা অঞ্চল, সেইবিলাক অঞ্চলত সুপ্ত হৈ থকা প্ৰতিভা, সেই প্ৰতিভাবোৰক আমি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয়লৈ লৈ যোৱাৰ কাৰণে এটা প্ৰচেষ্টা। আৰু এই আমাৰ সমাজৰ প্ৰতি চিত্ৰকলাৰ দায়বদ্ধতা, যেনে আমি 2015 চনত আমি এই কাম কৰিছিলোঁ, মানে গুৱাহাটী কলাক্ষেত্ৰত আমি প্ৰদৰ্শন কৰিছিলোঁ এই ফোকাস অন দ্য ৰাভাজ। ৰাভাসকলৰ মানে বুৰঞ্জী, ৰাভাসকলৰ লোককথা,
ৰাভাসকলৰ জনজীৱনৰ ওপৰত আমি এশখন ছবি আঁকিছিলোঁ। সেই এশখন ছবি আমি গুৱাহাটী কলাক্ষেত্ৰত আমি প্ৰদৰ্শিত কৰা হৈছিলে। তাতে গোটেই অসমৰ বিভিন্ন বিশিষ্ট ব্যক্তিসকল আহিছিল, আমাৰ ৰাভা আশ্ৰমৰ চিফ টংকেশ্বৰ ৰাভাকে ধৰি বিভিন্ন ব্যক্তি তাত উপস্থিত আছিলে। তাত আমি ৰাভা সমাজৰ কথা, ৰাভা বুৰঞ্জীৰ কথাবোৰ উপস্থাপন কৰিছিলোঁ। যেনে দদান, দদানৰ ইমেজ নাছিলে, দদানৰ কথা বহুতেই জানে কিন্তু দদান কেনেকুৱা, দদানৰ ছবি নাছিলে, দদানৰ মাৰুখিত্ৰীৰ বাইকৰ ইমেজ নাছিলে। সেই ইমেজবিলাক আমি তিনি বছৰ অধ্যয়ন কৰি, তিনি বছৰ গৱেষণা কৰি পেলাই আমি সেই ইমেজবোৰ বিভিন্ন অভিজ্ঞ ব্যক্তিসকলৰ পৰা মানে পৰামৰ্শ লৈ পেলাই, তেওঁলোকৰ পৰা বিভিন্ন সমল লৈ পেলাই আমি দদানৰ মানে ইমেজ বনাইছিলোঁ। এই ইমেজটো আজি ৰাভাসকলে গ্ৰহণ কৰা বুলিয়ে মোৰ মানে অনুভৱ হয়, সবেই ভাল পোৱা বুলিয়েই অনুভৱ হয়। আজি সেই দদানৰ ইমেজটো ৰখাপাৰাত থকা আমাৰ এথনিক আৰ্টিষ্ট ছচাইটিৰ প্ৰধান কাৰ্যালয়ত আজি সংৰক্ষিত হৈ আছে। আৰু এই এথনিক আৰ্টিষ্ট ছচাইটিৰ অধীনতে আমি ভিলেজ আৰ্ট মিছন বুলি আমি বিভিন্ন ঠাইত আৰ্ট স্কুল স্থাপন কৰিছিলোঁ। আৰু সেই আৰ্ট স্কুলৰ জৰিয়তে ভিতৰুৱা সুপ্ত হৈ থকা প্ৰতিভাসমূহ আমি ওলাই অনাৰ, সেই প্ৰতিভাবক ওলাই মানে আনিছোঁ। এতিয়া সেই মানে সেই যিবোৰ পোহৰ পোৱা নাছিলে, তেওঁলোক মানে চিত্ৰকলাৰ সমাজৰ কথা জনা নাছিলে, চিত্ৰকলাৰ জ্ঞানৰ কথা জনা নাছিলে, তেওঁ এতিয়া সেই চিত্ৰকলাৰ জৰিয়তে, আমাৰ এথনিক আৰ্টিষ্ট ছচাইটিৰ জৰিয়তে শিক্ষা লৈ পেলাই আজি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁলোক মানে স্থান দখল কৰিছে। যোৱা বছৰত অভিৰাম ৰাভাই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁ পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে উৰিষ্যাত। উৰিষ্যাত যিটো ইণ্টাৰনেশ্যনেল আৰ্ট এক্সিবিশ্যন হৈছিলে তাত পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে, সৰু ল'ৰা, তাতকৈ এতিয়া নেশ্যনেল ইণ্টাৰনেশ্যনেল। লগতে আমাৰ এথনিক আৰ্টিষ্ট ছচাইটিৰ 12 ষ্টুডেণ্টৰ এটা ৰাছিয়াত আন্তঃৰাষ্ট্ৰীয়ভাৱে গোটেই ৱৰ্ল্ডেই মানে আমেৰিকা, অষ্ট্ৰেলিয়া, ছুইডেন, নেডাৰলেণ্ড, সেনেকৈ তাৰে পৰা ল'ৰা ছোৱালীয়ে সেই অংশগ্ৰহণ কৰিছিলে। তাতে আমাৰ ল'ৰা ছোৱালীৰ ছবি তাত স্থান পাইছিলে, তাত এক সপ্তাহ এক্সিবিশ্যন হৈছিলে আমাৰ ল'ৰা ছোৱালী আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত। সেনেকৈ আমি বহুত ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয়ভাৱে কাম কৰি আছোঁ। এতিয়া আমাৰ এথনিক আৰ্টিষ্ট ছচাইটিয়ে প্ৰতি বছৰত ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন ৱৰ্কশ্বপ কৰা হয়। এই ৱৰ্কশ্বপত আমাৰ বাংলাদেশৰ পৰা আৰম্ভ কৰি অষ্ট্ৰেলিয়া, দিল্লী, মুম্বাই, বিভিন্ন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন অভিজ্ঞ বহুত ডাঙৰ ডাঙৰ আৰ্টিষ্টবিলাক ইয়াত আহি পেলাই ৱৰ্কশ্বপত মানে যোগদান কৰে আৰু বিভিন্ন সু পৰামৰ্শ দি যায়। আমাৰ ৰখাপাৰাৰ দৰে ঠাইত আহি তেওঁলোক সেইটো কাম মানে তেওঁলোক আহি পেলাই আমাক চিত্ৰকলাৰ সম্পৰ্কত মানে শিক্ষা দি যায়। আৰু যোৱা শিক্ষামূলক ৱৰ্কশ্বপ হৈছিলে যোৱা জানুৱাৰী মাহত, অষ্ট্ৰেলিয়াৰ পৰা বাংলা একাডেমি অষ্ট্ৰেলিয়াৰ যিজন ডাইৰেক্টৰ আকাশ আনোৱাৰ বুলি তেখেতে আহিছিলে ইয়াত অষ্ট্ৰেলিয়াৰ পৰা। তেনেকৈ আমি আগন্তুক এটা ৱৰ্কশ্বপ পাতিম, এতিয়া যদি আমাৰ এই কৰোণাৰ চিটুৱেশ্যনটো ভাল হৈ যায় তেতিয়াহ'লে অহা ফেব্ৰুৱাৰীত হ'ব আমাৰ, তেতিয়া আমাৰ নেপালৰ পৰা, কোৰিয়াৰ পৰা বহুত ডাঙৰ ডাঙৰ আৰ্টিষ্ট, সাহিত্যিক ইয়াত অহাৰ কথা আছে। আমাৰ ইতিমধ্যে কথা হৈ গ'ল, তেওঁ আমাৰ এই কৰোণা চিটুৱেশ্যন যদি ভাল হয় তেতিয়া তেওঁলোক আহি পেলাই আমাক সেই সম্পৰ্কত মানে জ্ঞান দিব। মোটামুটি মোৰ ইয়াৰ যিটো আৰ্ট স্কুল বহাইছিলে
তাতে প্রতি বছরে ফেস্টিভেল পাতে আর বিভিন্ন ঠাইর মানুষ আহা আমিও দেখা পাও আর রাইজও যোগদান করে মোটামুটি মোর ফলের ভাল বলেই কম আর আমি গৌরব অনুভব করি।